এইটো ভিডিওতে আমি আলোচনা কৰিম ক্লাস 10 ৰ 2 নম্বৰ চেপ্টাৰ অনুশীলনী 2.3 ৰ 1 নম্বৰ প্ৰশ্ন কেইটা 1 নম্বৰ প্ৰশ্নটো কোৱা আছে px বহুপদটোক gx বহুপদটোৰে হৰণ কৰা আৰু প্ৰতিটোৰ ক্ষেত্ৰত ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰা ইয়াতে টোটাল 6টা প্ৰশ্ন দিয়া আছে এই 6টা সলভ কৰিম এখন 1 নম্বৰ প্ৰশ্নটো হ'ল px x cube minus 3x square plus 5x minus 3 আৰু gx দিয়া আছে x square minus 2 এতিয়া px ক আমি gx ৰে হৰণ কৰি ভাগফল অৰ্থাৎ qx আৰু ভাগশেষ মানে হ'ল rx এই দুটা ওলাব লাগে এতিয়া আমি px টো ভিতৰ লিখি লৈছো আৰু rx টো বাহিৰ লিখি লৈছো এতিয়া আমি এইটোৰে ইয়াক হৰণ কৰি ভাগফলটো আৰু ভাগশেষটো উলিয়াম ইয়াতে আছে আমাৰ x3 এটা x স্কয়াৰৰ লগত কিমান পূৰণ কৰিলে x কিউব হ'ব আমাৰ হ'ব x পূৰণ কৰিলে x কিউব হৈ যাব এটা x আৰু x স্কয়াৰৰ পূৰণ কৰিলে হ'ব x কিউব ইয়াতে আছে প্লাস ইয়াতে আছে মাইনাস 2 * x 2x হ'ব 2 * x 2x এটো কিন্তু ইয়াতে দিব নোৱাৰিম কাৰণ ইয়াতে আছে x স্কয়াৰ আৰু এটো হ'ল only x এটো আমি পাইছো only x এতিয়া আমি এটো মাইনাস কৰিম মাইনাস কৰিতে যদি থাকে প্লাস আমি ধৰিম মাইনাস আৰু মাইনাস থাকিলে প্লাস ধৰিম এটো প্লাসত দি আছে আমি এটো মাইনাসত ধৰিম আৰু এটো মাইনাসত দি আছে আমি এটো প্লাসত ধৰিম এতিয়া এটো আৰু এটো ক্যান্সেল হৈ যাব ইয়াৰফালে -3x² নামি আহিল আগৰ আছিল 5টা প্লাস এতিয়া নতুনকে পাইছো 2টা প্লাস 5 আৰু দিয়া হ'ব 7x -3 ইয়াতে -3 আছে আৰু ইয়াতে প্লাস আৰু মাইনাস হ'ব -3 ইয়াতে 3 দিলে মিলে যাব 3 * x² হ'ব -3x² এইটো মাইনাস মাইনাসে প্লাস হৈ যাব 3 2 গুণ 6 এটো 6 টো কিন্তু ইয়াতে দিব নোৱাৰি কাৰণ ইয়াৰ লগত x আছে 6 টো অকল নাম্বার এই 3 নাম্বাৰৰ তলত লিখিব লাগিব এতিয়া আকৌ বিয়োগ কৰিম বিয়োগ কৰিতে এটো মাইনাস আছে আমি ধৰিম প্লাস এটো প্লাসত আছে আমি এটো মাইনাসত ধৰিম এটা এটো ক্যান্সেল হৈ যাব ইয়াতে আহিল 7x আগৰ আছিল -3টা আৰু ইয়াতে প্লাস দি আছিল কিন্তু আমি মাইনাস ধৰিম প্লাস থাকিলে মাইনাস ধৰিম এটা -3 আৰু -6 হ'ব -9 এতিয়া আমাৰ ওপৰটো হ'ব ভাগফল অৰ্থাৎ qx আৰু তলৰটো হ'ব rx therefore ভাগফল অৰ্থাৎ qx = x - 3 আৰু rx বা ভাগশেষ হ'ল 7x - 9 এটা হ'ল आंसर 2 নম্বৰ প্ৰশ্নটো হ'ল px = দি আছে x⁴ - 3x² + 4x + 5 আৰু gx দি আছে x² + 1 - x এটা আমি যে x টো হজাই লিখিছো x² এর পিছত x লিখিছো তাৰ পিছত +1 এতিয়া ইয়াতে আছে x² আছে আৰু ইয়াতে আছে x⁴ এতিয়া x² এর লগত কিমান পূৰণ কৰিলে x⁴ হ'ব x² পূৰণ কৰিলে x⁴ হ'ব এটা x² আৰু x² হ'ব x⁴ প্লাস মাইনাসে মাইনাস হ'ব এটো x² আৰু x এ পূৰণ কৰিলে হৈ যাব x³ ইয়াতে x³ নাই গতিকে আমি এটো লিখিম সাইডত লিখিম x³ এটা প্লাসে প্লাসে প্লাস হৈ থাকিব 1 * x² পূৰণ কৰিলে 1x² হ'ব এটা আমি এটো মাইনাস কৰিম এটা আছে প্লাস এটো ধৰিম মাইনাস এটো মাইনাস প্লাসত আছে মাইনাস ধৰিম এটো মাইনাস আছে এটো ধৰিম প্লাসত এটা এটো ক্যান্সেল হৈ যাব এতিয়া -3টাৰ লগত এটা যোগ কৰিলা পাম আমি নহয় এটো প্লাস আছিল মাইনাস ধৰিম গতিকে -3টা x² আৰু এটা x² হ'ব -4টা x² ইয়াতে +4x নামি আহিল +5 এটো মাইনাসত আছিল আমি ধৰিম প্লাসত এটো x³ টো আগত লৈ আহিম চিনটো কিন্তু প্লাস হ'ব ইয়াতে মাইনাস আছিল যে আমি ধৰিম প্লাস এতিয়া ইয়াতে আছে x³ এটা x³ এর লগত আৰু ইয়াতে আছে x² x² এর লগত আমি জানো x পূৰণ কৰিলে x³ হ'ব গতিকে এটো x আৰু x² পূৰণ কৰিলে হ'ব x³ এটো প্লাস মাইনাসে মাইনাস হ'ব
x আৰু x এ পূৰণ কৰিলে x স্কয়াৰ হ'ব এটো প্লাসে প্লাসে প্লাস হ'ব 1 * x 1x হ'ব এতিয়া আমি এটো আকৌ মাইনাস কৰিম এতিয়া এটো প্লাসত আছে মাইনাস ধৰিম আৰু এটো মাইনাসত আছে এটো ধৰিম প্লাসত এটো প্লাসত আছে এটো ধৰিম মাইনাসত x³ কেনসেল হৈ যাব এতিয়া চাৰিটা x স্কয়াৰৰ লগত এটা হলে যোগ কৰা হলে তো প্লাস হল গতিকে আমাৰ ইয়াতে থাকিব -3x²। এটো আছে প্লাসত আছে মাইনাসত ধৰিম গতিকে চাৰিটাৰ পৰা এটা গলে থাকিব প্লাসত 3টা x + 5 নামি আহিল ইয়াতে আছে মাইনাস মাইনাস ইনটু দিছো এতিয়া x² লগত কিমান পূৰণ কৰিলে 3x² হ'ব ইয়াতে দিব লাগিব 3 এটো পূৰণ কৰিলে হ'ব -3x² মাইনাস মাইনাসে প্লাস 3 * x 3x এটো প্লাস মাইনাসে মাইনাস 3 গুণ 3 এতিয়া আকৌ বিয়োগ কৰিম এটো প্লাসত আছে মাইনাসত আছে প্লাসত ধৰিম এটো মাইনাসত ধৰিব লাগিব আৰু এটো প্লাসত ধৰিম এইখিনি কেনসেল হৈ যাব এইখিনি কেনসেল এতিয়া ইয়াতে হ'ব 8 কাৰণ -3 আছিল এটো হৈ যাব +3 5 + 3 হৈ যাব +8 therefore আমাৰ ভাগফলটো হ'ব অৰ্থাৎ qx টো হ'ব ওপৰৰখিনি x² + x -3 আৰু ভাগফল ভাগশেষ অৰ্থাৎ rx টো হ'ব 8 2 - x² এটা আমি সজে লিখিছো x² + 2 এতিয়া ইয়াত আছে মাইনাস ইয়াত আছে প্লাস এই গতিকে প্লাস মাইনাসে হ'ব মাইনাস x² লগত x² পূৰণ কৰিলে হৈ যাব x⁴ এটো মাইনাসে প্লাসে হৈ যাব -2 * x² ইয়াতে x² নাই গতিকে আমি এটো সাইডত লিখিম 2x² এতিয়া বিয়োগ কৰিম এটো প্লাসত আছে মাইনাসত ধৰিম আৰু এটো মাইনাসত আছে প্লাসত ধৰিম এটো কেনসেল হৈ যাব -5x নামি আহিল +6 এটো প্লাস হৈ আহিব আগত 2x² এতিয়া ইয়াতে আছে মাইনাস আৰু ইয়াতে আছে প্লাস প্লাস মাইনাস হৈ যাব মাইনাস এতিয়া x² লগত কিমান পূৰণ কৰিলে 2x² হ'ব ইয়াতে দিব লাগিব 2 2 * x² হ'ব 2x² এটো প্লাস মাইনাসে মাইনাস 2 * 2 গুণ 4 এতিয়া বিয়োগ কৰিম এটো কেনসেল হৈ যাব এটো -5x আহিল এটো মাইনাসত আছে আমি ধৰিম প্লাসত 6 আৰু 4 হ'ব 10 therefore qx হ'ব -x² - 2 আৰু rx হ'ব আমাৰ -5x + 3 4 নম্বৰ প্ৰশ্নটো হ'ল 2x⁴ + 3x² - 2x² - 9x - 12 এটা gx টো দি আছে x² - 3 এতিয়া ইয়াতে দি আছে 2x⁴ আৰু ইয়াতে আছে x² এতিয়া x² লগত কিমান পূৰণ কৰিলে 2x⁴ হ'ব 2x² পূৰণ কৰিলে এটা আৰু এটা পূৰণ কৰিলে 2x⁴ হ'ব এটো প্লাস মাইনাসে মাইনাস 2 3 গুণ 6 x² এটো কিউব হ'ব এটো কিউব 2 3 গুণ 6 -6x² ইয়াতে হ'ব এতিয়া আমি এটো বিয়োগ কৰিম এটো মাইনাস প্লাসত আছে মাইনাসত ধৰিম এটো কেনসেল হ'ব এটা থাকিল 3x³ এটো মাইনাসত আছে প্লাসত ধৰিম প্লাসত 6টা আহিল এটা প্লাস 6টাৰ পৰা কেটা বাদ যাব মাইনাস 2টা বাদ দিলে প্লাস 4টা x² থাকিব -9টা x -12 এটা আছে 3 আছে এতিয়া x² লগত কিমান পূৰণ কৰিলে x³ হ'ব অনলি x এটা এটো পূৰণ কৰিলে 3x³ প্লাস মাইনাসে মাইনাস হ'ব 3 3 গুণ 9x এতিয়া এইখিনি কেনসেল এটো কেনসেল এটা আহিল 4x² - 12 ইয়াতে আছে +4 এতিয়া x² লগত 4x পূৰণ কৰিলে 4x হৈ যাব 4x² প্লাস মাইনাসে মাইনাস 3 4 গুণ 12 এটা কেনসেল থাকিল 0 therefore qx অৰ্থাৎ ভাগফল হল 2x² + 3x + 4 আৰু ভাগশেষ হ'ব অৰ্থাৎ rx হ'ব ভাগশেষ = 0 5 নম্বৰ প্ৰশ্নটো হ'ল px দি আছে
plus 3x square plus 10 আৰু gx দিয়া আছে x cube plus 1 এতিয়া ইয়াতে দিয়া আছে x to the power 6 আৰু ইয়াতে আছে x cube ৰ লগত কিমান পূৰণ কৰিলে x to the power 6 হ'ব x cube পূৰণ কৰিলে এটো x cube আৰু x cube হৈ যাব x to the power 6 এটো 3 3 গুণ 9 নহয় কিন্তু এটো পাওয়ারটো সদায় যোগ হ'ব x 3টা আৰু x 3টা হৈ যাব x to the power 6 হৈ যাব x cube এতিয়া ইয়াতে আহিল x to the power 6 ইয়াতে প্লাস প্লাসে প্লাস হ'ব 1 into x cube হ'ব কিন্তু ইয়াতে x cube নাই গতিকে আমি এটো সাইডত লিখিম x cube এটা আমি বিয়োগ কৰিম এটো ক্যান্সেল আউট হ'ব এটো আহিল 3x square plus 10 এটো আছে প্লাসত আছে গতিকে আমি মাইনাসত ধৰিম আৰু এটো আগত আহি যাব minus x cube এতিয়া ইয়াতে আছে মাইনাস এটা প্লাস আৰু মাইনাস হৈ যাব মাইনাস এটা 1 দিলে মিলি যাব -1 আৰু x cube পূৰণ কৰিলে হ'ব -x cube প্লাস মাইনাসে মাইনাস 1 গুণ 1 নাম্বারত তলত দিব লাগিব এটো ক্যান্সেল আউট হল এটো হল 3x স্কয়ার এটো প্লাস এটা আছে মাইনাস আমি ধরিম প্লাস গটিকে 10 আৰু 1 হৈ যাব 11 therefore আমাৰ qx অৰ্থাৎ ভাগফলটো হ'ব x cube minus 1 আৰু ভাগশেষটো হ'ব rx 3x square plus 11 আজিৰ ভিডিঅ'ৰ শেষত প্ৰশ্ন হ'ল px to দিয়া আছে 2x to the power 5 minus 5x to the power 4 plus 7x cube plus 4x square minus 10x plus 11 আৰু gx দিয়া আছে x cube plus 2 এতিয়া আমি হৰন্ত কৰিম ইয়াতে দিয়া আছে নাম্বাৰ 2 দিয়া আছে নাম্বাৰ 2 দিছো এতিয়া x cube ৰ লগত কিমান পূৰণ কৰিলে x to the power 5 হ'ব x square এটো আৰু এইখিনি পূৰণ কৰিলে হ'ব 2x to the power 5 plus a plus হ'ব 2 2 গুণ 4 x square 4x square হ'ব ইয়াতে প্লাস হ'ব 4x square এখানে এটা ক্যান্সেল এটা থাকিল -5x to the power 4 plus 7x cube minus 10x plus 11 এটা ইয়াতে দি আছে -5 to দিলো এটা x cube ৰ লগত কিমান পূৰণ কৰিলে x to the power 4 হ'ব only x এটা এইখিনি পূৰণ কৰিলে হল -5x to the power 4 2 5 গুণ 10x 2 5 গুণ 10x এটা আমি বিয়োগ কৰিম এটো ক্যান্সেল হৈ যাব ইয়াতে থাকিব 7x cube plus 11 এতিয়া ইয়াতে দি আছে নাম্বাৰ দি আছে 7 আমি ইয়াতে লিখিম +7 into x cube 7x cube হ'ব প্লাস হ'ব 2 7 গুণ 14 এইটো ক্যান্সেল এটা আছে প্লাসত আছে আমি মাইনাসত ধৰিম এটা -14 ৰ পৰা 11 গলা থাকিব -3 therefore আমাৰ ভাগফলটো হ'ব qx = 2x square minus 5x plus 7 আৰু rx টো হ'ব equal to -3